মদ কিয় খাই আছা যক মেডিকেল করাম মই কৈছো মক মেডিকেল করার আগত ওয়েন শপ বন্ধ করক ইমান যদি পারে আপনি ওয়েন শপ বন্ধ করক মোর এটা কথা মক গালি কিয় দিলে মুখাখন হয় মই আম পাবলিকক কিয় গালি দিলে মাল খাই মাল মাতাল নহয় না মাতাল সব মানে মাতাল নহয় মাল খাইলে মানু মাতাল হয় নাকি গাড়ী নোপোৱা হৈছিল তেতিয়া ইয়াৰ ইমান দূৰৰ পৰা গাড়ী নোপোৱাৰ কাৰণে মই বাইকত তিনি ডাবলিং আহিছোঁ এতিয়া ড্ৰাইভাৰৰ হেলমেট আছে মোৰ দুজনৰ হেলমেট নাই ইহঁতে মোক কাটি পুলিছে আটকাইছে যিটো আটকাইছে মই গাড়ী ৰুকিছোঁ ইহঁতে গাড়ী ষ্টাৰ্টটো বন্ধ কৰি চাবিটো ইহঁতৰ পকেটত ভৰি লৈছে তেনেকৈ মই কৈছোঁ ছাৰ যিটো প্ৰব্লেম হৈছে যিটো ফাইন হৈছে আমিতো ৰুল মানা কৰি আহিছোঁ যেতিয়া যিমান ফাইন হৈছে মই দিব কাৰণে মই ৰাজি আছোঁ কিয়নো মোৰ দুখ দুখৰ কাৰণ এইটো মই আমি দিব কাৰণে ৰাজি আছোঁ তেনেহ'লে সি কৈছে ইয়াতে নহ'ব থানাত হ'ব মই কৈছোঁ থানাতে নহয় যিটো হৈছে মই দি দিম আৰু থানাতে হ'লেও হওক অসুবিধা নাই তাৰপিছত নেক্সট আৰু এটা ট্ৰেফিক পুলিচ আহি মোক ক'লে কি হৈছে মই কোনো এনেকৈ ছাৰ ঘটনা হৈছে তাৰপিছত সিহঁতে ক'লে তেনেহ'লে ফাইন হ'ব কথাটো কি কৈছে ফাইন হ'ব ফাইন হ'ব মই কৈছোঁ তেনেহ'লে যিমান ফাইন হৈছে মই দিব কাৰণে নাৰাজি হয় সিহঁতে মোক ডাইৰেক্ট কৈছে মাল খাই আহি যোৱাতে ভাষাটো এনেকুৱা কৈছে মোৰ এইটোৱেই খং কিয় ভাষাটো প্ৰশাসনে হৈ কেনে আম পাব্লিকক এনেকুৱা ক'লে ভাষাটো যে আম পাব্লিক হৈ কিয় ক'ব আম পাব্লিক হৈ আম পাব্লিকক সিহঁতে প্ৰশাসন হৈ কেনেকৈ কৰিলে আপুনি আপুনি মদ খাই আছে নেকি সেইটো মই খাই আছো আৰু সিহঁতে কৈছে সেইটো মই স্বীকাৰ কৰিছোঁ সিহঁতে কৈছে যে মদ কিয় খাই আছা যক মেডিকেল কৰাম মই কৈছোঁ মক মেডিকেল কৰাৰ আগত ওৱেন শ্বপ বন্ধ কৰক ইমান যদি পাৰে আপুনি ওৱেন শ্বপ বন্ধ কৰক তেনেহ'লে আম পাব্লিক আপুনি এলকহল নাখাব ওৱেন শ্বপ ইমান যদি আপোনাৰ আইন আছে মেডিকেল ওৱেন শ্বপ বন্ধ কৰক সেইটো মই কৈছোঁ এতিয়া কি হ'ল এতিয়া কি হ'ল মানে গাড়ীটো থানাত লৈ গৈছে মই ক'ম ফাইন এক টকা নভৰিম কিয় পকেখনে গালি দিলে ফাইন ভৰিম কিন্তু ফাইনটো ভৰিম মই ফাইনটো মই ভৰিম ফাইনটো হাত ধৰোঁ পোকাখনে হাতে পায়ে ধৰিছোঁ মই তেনেহ'লে উনি মান্তি হোৱাৰ আজি নাই ঠিক আছে কিন্তু মই এইটো কৈছোঁ যে ইমান ৰিকুৱেষ্ট কৰাৰ পৰা যে আপুনি মান্তি হোৱাৰ আজি নাই তেনেহ'লে মই ফাইনটো যিমান আছে ভৰিম বাইকত আছিলা কেইজন আছিলা বাইকত তিনিজন আছিল এইটো মই ফাইন ভগা কাৰণে ভৰাৰ কাৰণে কোনে ঢুকাইছে তোমাৰ কোনে ঢুকাইছে ক'লা কোনে তেনেহ'লে মই কৈছোঁ যে যিমান ফাইন আছে মই ভৰিম ইহঁতে ৰাজি হৈছে কিন্তু মোক মোৰ এটা কথা মোক গালি কিয় দিলে মুখাখন হৈ মই আম পাব্লিকক কিয় গালি দিলে মাল খাই মাতাল নহয় না মাতাল সব মানে মাতাল নহয় মাল খাইলে মানুহ মাতাল হয় নেকি সেইটো আপোনালোকে কওক প্ৰশাসনে এনেকুৱা বেয়া লেংগুৱেজ ক'ব নোৱাৰে হয়নে নহয় আপোনালোকে কওক মালটো মানুহৰ কাৰণে ওলাইছে মানুহৰ কাৰণে মালটো ওলাইছে মালটো এনে ওলা নাই দোকানটো ওৱেন শ্বপটো এনে চলা নাই আৰু যদি ইমান প্ৰশাসনৰ পাৱাৰ আছে ওৱেন শ্বপ বন্ধ কৰিব দিয়ক মোক মোক ধাক্কা দিছে গম পাই নাই পুলিচে মানে এনেকুৱা থাপৰা মাৰিছে মোক মই জাষ্ট বুজাব গৈছোঁ সি মাত্ৰ গাড়ী লৈ আহিল আহি পেলাই ওৱান ষ্টাৰ আছিল কিবা মামুত মামুত চেক কিবা আছিল সি মোক ইয়াত থাপৰি দিলে মই ইমান মানে কণ্ট্ৰল কৰিছোঁ তাক যে ছাৰ কিবা এটা ফাইন হৈছে যদি মিলাই লওক মিলাই দিয়ক থানাত যাব নালাগে সি মানে জোৰ জবৰদস্তি গাড়ীটো লৈ গ'ল মই এতিয়া শ্মশানৰ পৰা আহি আছোঁ মই এটা ড্ৰাইভাৰ মানুহ মই নিজে গাড়ী চলাওঁ মানুহ কোনো অসুবিধা নাই পিছত পিছত কি হ'ল গাড়ীটো লৈ গ'ল এইটো কোনো ট্ৰাফিকে নোৱাৰে এইটো মই গম পাওঁ আইন আমিও জানো